গুড ইভিনিং বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। এটা অতি সুন্দৰ ৰিক্ৰুইটমেণ্টৰ খবৰ লৈ আহিছোঁ। গতিকে এটা নতুন ৰেপুটেড প্ৰাইভেট কোম্পানীৰ বহু পদ খালী হৈছে। গতিকে আপোনালোকে ঘৰৰ পৰাই আবেদন কৰিব পাৰিব আৰু লগতে কাম কৰাৰ সুবিধা আপোনালোকে ঘৰৰ পৰাই পাব, কাৰণ ৱৰ্ক ফ্ৰম হোম ভেকেঞ্চি হয় এইখিনি। গতিকে প্লিজ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ সম্পূৰ্ণ চাব, কাৰণ ইয়াতে আবেদন কৰাৰ প্ৰক্ৰিয়াটো অলপ বেলেগ ধৰণৰ। গতিকে লিংকত গৈ আপোনালোকে ডাইৰেক্ট আবেদন কৰিব নোৱাৰিব। ইয়াতে মই গোটেই প্ৰক্ৰিয়াটো আপোনালোকক তনকৈ বুজাই দিবলৈ চেষ্টা কৰিম, যাতে আপোনালোকৰ কাৰণে সহজ হয়। যদি আপোনালোকে ভিডিঅ'টো স্কিপ কৰি নিজে আবেদন কৰিবলৈ চেষ্টা কৰে, আপোনালোকৰ ইয়াতে বুজাত খেলি মেলি হ'ব। গতিকে আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই ল'ব। আৰু ইয়াতে এটা লিংকত আবেদন কৰিলে নহ'ব, ইয়াতে দুটা লিংকত গৈ আপোনালোকে একেটা জবৰ কাৰণে আবেদন কৰিব লাগিব। গতিকে প্ৰক্ৰিয়াটো বুজি লৈহে আবেদন কৰিব, এয়া মোৰ আপোনালোকলৈ অনুৰোধ। গতিকে মই এতিয়া আপোনালোকে মোৰ মোবাইলৰ স্ক্ৰীণত দেখা পাইছে উইপ্ৰ এটা বহুত ডাঙৰ কোম্পানী হয়, য'ত বহু ধৰণৰ পোষ্ট খালী হৈছে। গতিকে ফ্ৰেচাৰ্ছ আৰু যিসকল এক্সপিৰিয়েঞ্চ থকা লোক সকলোৱে আবেদন কৰিব পাৰিব, ইয়াতে লিখা আছে। আৰু সম্পূৰ্ণ কথাখিনি আমি আলোচনা কৰিম। প্ৰথমতে আপোনালোকক জনাব বিচাৰিছোঁ, এইটো এটা প্ৰথম লিংক হয়, মই যিটো ডেছক্ৰিপশ্যনত উল্লেখ কৰিম। আৰু নেক্সট 2 নম্বৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা আবেদন কৰিব পাৰিব। প্ৰথম অৱস্থাত আপোনালোকে 1 নম্বৰ লিংকটো খুলিব আৰু ইয়াতে খোলাৰ লগে লগে এনেধৰণৰ এটা ইণ্টাৰফেচ দেখা পাব। ইয়াত আপোনালোকে দেখা পাইছে কানেক্ট। এতিয়া কানেক্টত ক্লিক কৰাৰ লগে লগে আপোনালোকে নিজৰ একাউণ্টটো ক্ৰিয়েট কৰিব লাগিব। গতিকে লগইন ইয়াত লিখা আছে ব্লু কালাৰত, গতিকে আপোনালোকে লগইন কৰিব। নেক্সট আপোনালোকে দেখা পাইছে ইণ্টাৰেষ্টেড। ইয়াতে ইণ্টাৰেষ্টত আপোনালোকে কেইবাটাও অপশ্যন পাব। গতিকে আপোনাৰ যি ইণ্টাৰেষ্ট হয়, ইণ্টাৰেষ্টৰ ওপৰত ভিত্তি কৰি আপুনি 4-5টা বিষয়ত আপোনালোকে ইণ্টাৰেষ্টটো টিক কৰিব। নেক্সট আপোনালোকে CV দেখা পাইছে, ইয়াতে আপোনালোকৰ নিজৰ ৰিজিউমখন আপলোড কৰিব লাগিব। তাৰপাছতে আপোনালোকৰ প্ৰফাইল দেখিছে, প্ৰফাইলত আপোনালোকৰ যি নিজৰ নাম, এড্ৰেছ, এইখিনি টোটেল আপোনালোকে ফিল আপ কৰিব। গতিকে আপোনালোকে লগইন কৰাৰ পাছত এইখিনি কৰি ল'ব প্ৰথম লিংকত গৈ। নেক্সট আপোনালোকে যেতিয়া নেক্সট 2 নম্বৰ লিংকটোত ক্লিক কৰিব, তেতিয়া আপোনালোকে দেখা পাব উইপ্ৰ টেকন'লজিজ, এনেধৰণৰ এটা পেজ খোল খাব আপোনালোকৰ মোবাইলত। আৰু আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ, যদি এইকেইটা জবৰ কাৰণে আপোনালোকে আবেদন কৰিবলগীয়া হয়, আপোনালোকৰ যি কমিউনিকেশ্যন স্কিল এয়া ভাল হ'ব লাগিব, কাৰণ তেওঁলোকে ইণ্টাৰভিউ কণ্টাক্ট কৰিব মোবাইলৰ দ্বাৰা। আৰু দ্বিতীয়তে আপোনালোকৰ লেপটপ বা ডেস্কটপ কিবা এটা থকাটো 100% চিয়'ৰ হ'ব লাগিব, যে আপোনালোকৰ থাকিব লাগিব, যিহেতু এইটো এটা ৱৰ্ক ফ্ৰম হোম হয়। গতিকে ইয়াতে আপোনালোকে এইটো লিংক খোল খোৱাৰ পিছত দেখা পাইছে ইয়াতে কোৱালিফিকেশ্যন এনি গ্ৰেজুৱেট ফুল টাইম। গতিকে যিকোনো গ্ৰেজুৱেটে আবেদন কৰিব। ইয়াতে পজিশ্যন ছাৰ্ভিচ ডেস্ক এনালাইটিক্স। নেক্সট শ্বিফ্ট ৰোটেশ্যনেল শ্বিফ্ট, দিন ৰাত আপোনালোকে যেতিয়া ইচ্ছা কৰে তেনেকৈ কৰিব পাৰে। CTC এনেকৈ উল্লেখ কৰিছে। আৰু ইয়াতে ৰুল পাৰপ'জখিনি উল্লেখ কৰিছে, সেইখিনি আপোনালোকে ধুনীয়াকৈ পঢ়ি ল'ব। বেছি দীঘলীয়া মই ভিডিঅ'টো কৰিব বিচৰা নাই। ইয়াতে কি কৰিব লাগিব, নেম অফ কেণ্ডিডেট ফুলকৈ আপোনালোকে ফিল আপ কৰিব, কণ্টেক্ট নাম্বাৰ দিব, ইমেইল ID দিব, যিটো ইয়াতে ইমেইল ID দিব। আৰু আগৰ যি আপোনালোকৰ প্ৰথম লিংকটোত আবেদন কৰা সকলো একে তথ্য হ'ব লাগিব, মেটচ কৰিব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে ইয়াতে ছিলেক্ট কৰি দিব। এইকেইটাৰ লগত নাথাকিলে আদাৰ্ছত ক্লিক কৰিলে আপোনালোকে ইয়াতে লিখিব পাৰিব। এক্সপিৰিয়েঞ্চ আপোনালোকৰ কেনেধৰণৰ আছে ইয়াতে ছাবমিট কৰিব। আৰু লোকেশ্যন ক'ত কাম কৰি ভাল পাব, ইয়াতে আপোনালোকে দেখা পাইছে হেড অফিচ তাত থাকিব। গতিকে আপোনালোকে ৱৰ্ক ফ্ৰম হোম হেড অফিচৰ লগত এইখিনি কাম কেনেকৈ কৰিব ইয়াতে উল্লেখ কৰিছে। ইয়াতে ৰোটেশ্যনেল শ্বিফ্টত কাম কৰিব বিচাৰে নে নিবিচাৰে, ইয়াতে অ'কে বা ন' কৰিব। কাৰেণ্ট CTC এনেকৈ এইখিনি আপোনালোকে দেখা পাইছে। টাইপছ অফ গ্ৰেজুৱেশ্যন, পাৰ্ট টাইম, ফুল টাইম হ'লে ইয়াতে ক্লিক কৰিব, পাৰ্ট টাইম হ'লে ইয়াতে ক্লিক কৰিব। এনেধৰণে ন'টিছ পিৰিয়ড এইখিনি দেখা পাইছে। আৰু ইণ্টাৰেষ্টেড ফৰ টেকনিকেল ছাপৰ্ট ৰোল, য়েছ অৰ ন' নিজৰ মতে ফিল আপ কৰিব। আৰু অ'কে উইথ ভইচ প্ৰচেছ, গতিকে এনেধৰণে আপোনালোকে ফিল আপ কৰিব। নেক্সট ছাবমিটত ক্লিক কৰিব, আপোনালোকৰ ছাবমিশ্যন হৈ যাব। যেতিয়া আপোনালোকে প্ৰথম লিংকটোত ক্লিক কৰি আপোনালোকে আবেদন কৰিব, তেতিয়া আপোনালোকে কোনো ধৰণৰ নথি পত্ৰ নাপায়, কাৰণ সেয়া অকল HR দেখা পাব। আৰু 2 নম্বৰ লিংকত ক্লিক কৰাৰ পাছত আপোনালোকে ছাবমিট কৰিব আৰু HR ওচৰত গৈ পাব আপোনালোকৰ আবেদন। আৰু আপোনালোকক তেওঁলোকৰ সুবিধা অনুযায়ী যেতিয়া ইণ্টাৰভিউ কণ্ডাক্ট কৰিব, তেতিয়া আপোনালোকক কল কৰিব আৰু আপোনালোকে ইণ্টাৰভিউ সুন্দৰকৈ দিব পাৰিব। গতিকে এয়া আছিলে জব ৰোলকেইটা, কেনেধৰণে আবেদন কৰিব লাগিব টোটেল প্ৰক্ৰিয়াটো মই বুজাই দিলোঁ। গতিকে আপোনালোকে লিংকত ক্লিক কৰিব আৰু আবেদন কৰিব। থেংক ইউ। যদি ভিডিঅ'টো ভাল পালে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। বহু সংখ্যক ভিউৱাৰ্ছে ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইব নকৰে, গতিকে অনুৰোধ কৰিছোঁ অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ এনেধৰণৰ ভিডিঅ' মই প্ৰায় আনি থাকোঁ। থেংক ইউ।